নমস্কাৰ, জীৱৰ ৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শাওন মাহটো আহিছে, চলি আছে। যিসকল ব্যক্তি বহুত দিনৰ ৰোগত ভুগি আছে বা স্বাস্থ্যৰ উন্নতি কৰিব পৰা নাই, সদায় ইটো পিছত সিটো বেমাৰে হৈ থাকে, তেতিয়াহ'লে এনে উপায় নিশ্চয় কৰক, আপোনাৰ মনৰ আশা পূৰ্ণ হ'ব। প্ৰাচীন গ্ৰন্থ অনুসৰি শাওন মাহত ভগৱান শিৱক আৰাধনা কৰা, এনেধৰণৰ উপায়সমূহ কৰিলে আৰাধনা কৰি বেমাৰৰ পৰা মুক্তি পাব পাৰি, আপোনাৰ সুস্বাস্থ্যৰ অধিকাৰী হয়। পুৰণি কালত ঋষি মাৰ্কণ্ডাই দীৰ্ঘায়ুৰ কাৰণে শিৱ বাবাক প্ৰসন্ন কৰিবলৈ এই শাওন মাহতেই তপস্যা কৰিছিল, ঘোৰ তপস্যা কৰিছিল, যাৰ প্ৰভাৱত মৃত্যুদেৱতা যমৰাজেও হাৰ মানিছিল। সেইকাৰণে যিসকল ব্যক্তিয়ে বহুদিনৰ পৰা বেমাৰত ভুগি আছে, এই বেমাৰ ভাল কৰিব পৰা নাই, বা তেওঁ বেমাৰ বা কি হৈছে ডাক্তৰেও ধৰিব পৰা নাই, তেন্তেহ'লে এই শাওন মাহতে শিৱ বাবাক আৰাধনা কৰক, পূজা কৰক, কঠিনতকৈ কঠিন ৰোগৰ পৰা মুক্তি পাব পাৰি। যদি কোনো সোমবাৰৰ দিনা মহামৃত্যুঞ্জয় যন্ত্ৰ নিজৰ ঘৰত পূজা ঘৰত স্থাপন কৰিব পাৰে, ঘৰখনলৈ অকাল মৃত্যু কেতিয়াও নাহে। পূজা সামগ্ৰী বিক্ৰী কৰা দোকানতে এই যন্ত্ৰটো পাব, সুস্বাস্থ্যৰ অধিকাৰী হয়, বেমাৰ মানে বেমাৰৰ পৰা মুক্তি পায় ৰোগৰ পৰা। অৱশ্যে স্থাপন কৰিলেই নহয়, আকৌ সদায় ধূপ চাকি দি পূজা কৰিব লাগে। পূজা মানে ধূপ চাকি দি তেওঁ মন্ত্ৰ গালেই পূজা কৰা হয়। আৰু এই শিৱ অভিনিয়ন্ত্ৰিত মহামৃত্যুঞ্জয় যন্ত্ৰৰ সন্মুখত এই ফাঁকি মন্ত্ৰ গালেই হৈ যাব। মই মন্ত্ৰ ফাঁকি লিখি দিছোঁ, ধূপ চাকি দি ল'ব, ঘি চাকি দিলেও ভাল, ঘি চাকি দিলে বেছি ভাল তেলত কৰি। 108 বাৰ যদি এই ফাঁকি মন্ত্ৰ জপ কৰিব পাৰে তেতিয়াহ'লে খুব ভাল। 108টা মণি থকা মালা ৰুদ্ৰাক্ষৰ মণি হ'লে ভাল। এই বেমাৰৰ সহায়ত 108 বাৰ জপ কৰিব লাগে। মন্ত্ৰটো মই লিখি দিছোঁ, মোবাইলত চাৰ্চ কৰি শুনিলেও ফল পায়, তথাপিও মই লিখি দিছোঁ, চাই লওক। আপোনালোকে কিবা অসুবিধা পালে মোবাইলত মহামৃত্যুঞ্জয় মন্ত্ৰ বুলি চাৰ্চ কৰিলেই পাই যাব। চাৰ্চ কৰিলে আজিকালি মোবাইলত সকলো সুবিধা আছে, চব পাই যায় আৰু শুনিব। মান্যতা অনুসৰি এই মন্ত্ৰৰ পিছত ভগৱান শিৱই মা পাৰ্বতীক যি অমৃত কথা কৈছিল, তেতিয়াহ'লে এই অমৃত বাণী শুনিব লাগে, চাৰ্চ কৰিলেও পাব এয়া। তেতিয়াহ'লে বহুত পাপৰ পৰা আপুনি মুক্তি পাব, স্বাস্থ্যৰ উন্নতিৰ লগতে ঘৰখনলৈ আৰ্থিক দিশতো উন্নতি আহে। বিশেষকৈ এই পবিত্ৰ শাওন মাহত বহুত ফল পায়, শুভ ফল পায়। শাওন মাহত কৰা আৰাধনা বহুত মহত্ব আছে, বহুত শক্তিশালী, মহাদেৱৰ লগতে শনিদেৱো প্ৰসন্ন হ'ব। গতিকে ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আজিলৈ আহিছোঁ।